মৰাণত চিৰামিক বৰ্তন ভণ্ডাৰলৈ আনিছে আকৰ্ষক চীনামাটিৰ বাচন বৰ্তন আৰু ঘৰ সজোৱা সামগ্ৰী। মৰাণ পিয়লি নগৰস্থিত কালী মন্দিৰৰ সন্মুখত চিৰামিক বৰ্তন ভণ্ডাৰত উচিত মূল্যত উপলব্ধ আছে চীনামাটিৰ বাচন বৰ্তন আৰু ঘৰ সজোৱা সামগ্ৰী। হোলচেল আৰু ক্ষুদ্ৰকৈও উপলব্ধ হ'ব সামগ্ৰী। যোগাযোগৰ বাবে চিৰামিক বৰ্তন ভণ্ডাৰক 8876989905 আৰু 8403019430 ফোন কৰিব পাৰিব। নমস্কাৰ, এইটো এপল' গলিত আপোনাৰ পিয়ল নগৰ কালী মন্দিৰৰ সন্মুখতে এই নতুনকৈ দোকান খোলা হৈছে আপোনাৰ চেৰামিক বৰ্তন ভাণ্ডাৰ বুলি। টোটেলি আপোনাৰ ফ্লাৱাৰ পটছ, এইটো তুলসী পট, যেনেকৈ বুদ্ধ বা আপোনাৰ ফ্লাৱাৰ, এনেকৈ আৰ্টিফিচিয়েল ফুল, কেঁচা ফুল, এইসব ধৰণৰ বস্তু আপুনি পাব। ঘৰ সজোৱা সামগ্ৰী যেনেকৈ ফেঁচা বা পদুম, সেনেকুৱা ধৰণৰ বহুত ডাঙৰ ফ্লাৱাৰ পটছ বা সৰু যাৰ যেনেকুৱা লাগে অফিচিয়েল ইউনিকতকৈ ইউনিক বস্তু পাব আহিব। আৰু প্লাছ ইয়াত দামো একদম কম, চেৰামিকৰ হয় চীনামাটি, এতিয়া এইটো যেনেকৈ আপোনাৰ দাম বৰ বেছি নহয়, এইটো আপোনাৰ 550 আছে। কিন্তু আপুনি বেলেগ জেগাত ল'লে এইটো আপুনি হ'ব পাৰে বেছি, ইয়াতকৈ বেছি পে কৰিব লাগিব, কিন্তু আমাৰ ইয়াত একদম কম প্ৰাইজত ৰাখিছোঁ 55ত। মোৰ যদি দোকানৰ যোগাযোগ নম্বৰটো হৈছে আপোনাৰ 8876989905, এইটো দি আপুনিও যোগাযোগ কৰিব পাৰিব। মোৰ ৰাতিপুৱা 9টা বজাৰ পৰা খোলা থাকিব ৰাতি 7টা বজালৈকে, আৰু বুধবাৰে খালি বন্ধ থাকিব, বাকী গোটেই সপ্তাহটোৱে খোলা থাকে। আপোনাৰ এইটো খুচুৰা আৰু হোলচেল দুয়োটাই পাব আমাৰ ইয়াত, যদি কোনোবাই ইয়াৰ পৰা লৈ গৈ বিক্ৰী কৰিব বিচাৰে তেতিয়াও পাব, একদম নৰ্মেল, বহুত কম প্ৰাইজৰ ৰেটত পোৱা যাবগৈ।